মোৰ এনেকুৱা লাগে তাই চাগে আৰু একো কথাই নকব আমাৰ আগত। তুমি কিয় ইমানকৈ ফোন কৰি থাকিব লাগে? কিবা ক'ব লগা থাকিলে তাই নিজে ক'ব নহয়। এই জাকিৰে কথা এটা ক'লে। কি কথা? দিনৰ ভাগত সকলোবিলাক ঠিকে থাকে, যেতিয়া পোহৰ কমি যায় সকলোৱে সুযোগ লয়। চেহেৰা চাইটো কোনো ক'ব নোৱাৰে, আমিহে জানো কাৰ কি উদ্দেশ্য। চবাইছে নীলিমা, মানুহবোৰে সেই মাজৰাতিও আমাৰ ওপৰত চকু ৰাখিছে। এতিয়া 5 বছৰে হ'ল ন মা, কেনেকুৱা যে লাগে কেতিয়াবা ইমান ওচৰত থাকিও